সলনি হ'ব। ড্ৰাইভিং লাইচেন্সৰ নিয়ম চৰকাৰী আৰটিঅ'ৰ পৰিৱৰ্তে এতিয়াৰে পৰা ব্যক্তিগত ড্ৰাইভিং প্ৰশিক্ষণ কেন্দ্ৰত ড্ৰাইভিং পৰীক্ষা দিব পাৰিব আৰু লাভ কৰিব পাৰিব ড্ৰাইভিং লাইচেন্স। ব্যক্তিগত ড্ৰাইভিং প্ৰতিষ্ঠানসমূহে অনুজ্ঞাপত্ৰৰ যোগ্যতাৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰিব পাৰিব আৰু অহা মাহৰ পৰা অৰ্থাৎ 1 জুনৰ পৰা সলনি হ'ব এইসমূহ নিয়ম। সবিশেষ জনাব বিচাৰিছোঁ কি কি নিয়ম সলনি হ'ব, কেনেদৰে ড্ৰাইভিং লাইচেন্সৰ কাৰণে আপুনি ব্যক্তিগত প্ৰতিষ্ঠানত আবেদন কৰিব পাৰিব। এক ডাঙৰ খবৰ, কোটি কোটি চালকলৈ ডাঙৰ খবৰ। যিসকলে লাইচেন্সৰ কাৰণে আবেদন কৰিব বিচাৰিছে তেওঁলোকৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। অহা 1 জুনৰ পৰা সলনি হ'ব ড্ৰাইভিং লাইচেন্সৰ নিয়ম, চালকৰ অনুজ্ঞাপত্ৰ আবেদনৰ নিয়ম সলনি হ'ব। চৰকাৰী আৰটিঅ'ৰ পৰিৱৰ্তে ব্যক্তিগত ড্ৰাইভিং প্ৰশিক্ষণ কেন্দ্ৰত ড্ৰাইভিং পৰীক্ষা দিব পাৰিব। ব্যক্তিগত ড্ৰাইভিং প্ৰতিষ্ঠানসমূহে অনুজ্ঞাপত্ৰৰ যোগ্যতাৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰিব পাৰিব। ড্ৰাইভিং প্ৰশিক্ষণ প্ৰতিষ্ঠানসমূহে প্ৰদান কৰিব পাৰিব ড্ৰাইভিং চাৰ্টিফিকেট। ব্যক্তিগত ড্ৰাইভিং স্কুলৰ বাবে নতুন নিয়ম ঘোষণা কৰিছে কেন্দ্ৰই। গাড়ী চলোৱা প্ৰশিক্ষণ কেন্দ্ৰত ন্যূনতম 1 একৰ মাটি থাকিব লাগিব। যিসমূহ প্ৰশিক্ষণ কেন্দ্ৰ তাত ন্যূনতম 1 একৰ মাটি থাকিব লাগিব। ব্যক্তিগত ড্ৰাইভিং স্কুলসমূহে উপযুক্ত পৰীক্ষাৰ সুবিধা প্ৰদান কৰিব লাগিব। প্ৰশিক্ষকৰ হাইস্কুল ডিপ্ল'মা, কমেও 5 বছৰৰ গাড়ী চলোৱাৰ অভিজ্ঞতা থকা লোক হ'ব লাগিব। যিসকল প্ৰশিক্ষক তেওঁলোকৰ 5 বছৰৰ অভিজ্ঞতা থাকিব লাগিব। লঘু মটৰ গাড়ীৰ বাবে 4 সপ্তাহত 29 ঘণ্টা, 8 ঘণ্টাৰ তত্ত্ব আৰু 21 ঘণ্টা ব্যৱহাৰিক জ্ঞানৰ পৰীক্ষা। গধুৰ মটৰ গাড়ীৰ বাবে 6 সপ্তাহত 38 ঘণ্টা, 8 ঘণ্টাৰ থিয়ৰী আৰু 31 ঘণ্টাৰ প্ৰেক্টিকেল। শিক্ষাৰ্থীৰ অনুজ্ঞাপত্ৰ প্ৰদান ফৰ্ম 3 150 টকাৰ প্ৰয়োজন হ'ব। শিক্ষাৰ্থী অনুজ্ঞাপত্ৰ পৰীক্ষাৰ মাচুল বা পুনৰাবৃত্তি পৰীক্ষাৰ বাবে 50 টকা, ড্ৰাইভিং পৰীক্ষাৰ মাচুল 300 টকা নিৰ্ধাৰণ কৰা হৈছে। ড্ৰাইভিং লাইচেন্সৰ বাবে 200 টকা, আন্তঃৰাষ্ট্ৰীয় ড্ৰাইভিং পাৰ্মিটৰ বাবে 1000 টকা ধাৰ্য কৰা হৈছে। অনুজ্ঞাপত্ৰত আন এটা বাহন শ্ৰেণী সংযোজনৰ বাবে ধাৰ্য কৰা হৈছে 500 টকা। বিপদজনক সামগ্ৰীৰ বাহনৰ বাবে অনুমোদনৰ বা নৱীকৰণ, ড্ৰাইভিং লাইচেন্স নৱীকৰণৰ বাবে 200 টকা ধাৰ্য কৰিছে কেন্দ্ৰই। এইসমূহ নতুন নীতি নিয়ম প্ৰৱৰ্তন কৰা হৈছে, কেতবোৰ সাল সলনি কৰা হৈছে আৰু এতিয়াৰে পৰা যিসকলে চালকৰ অনুজ্ঞাপত্ৰৰ বাবে আবেদন কৰিব বিচাৰিছে তেওঁলোকৰ বাবে ডাঙৰ খবৰ। এতিয়াৰে পৰা তেওঁলোকে ব্যক্তিগত প্ৰতিষ্ঠানৰ প্ৰশিক্ষণ কেন্দ্ৰৰ জৰিয়তেও অনুজ্ঞাপত্ৰৰ বাবে আবেদন কৰিব পাৰিব। চৰকাৰী আৰটিঅ'ৰ পৰিৱৰ্তে ব্যক্তিগত ড্ৰাইভিং প্ৰশিক্ষণ কেন্দ্ৰত ড্ৰাইভিং অনুজ্ঞাপত্ৰৰ বাবে আবেদন কৰিব পাৰিব। ব্যক্তিগত ড্ৰাইভিং প্ৰতিষ্ঠানসমূহে অনুজ্ঞাপত্ৰৰ যোগ্যতাৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰিব পাৰিব। এতিয়াৰে পৰা 1 জুনৰ পৰা এইসমূহ নিয়ম প্ৰযোজ্য হ'ব। ড্ৰাইভিং প্ৰশিক্ষণ প্ৰতিষ্ঠানসমূহে প্ৰদান কৰিব পাৰিব ড্ৰাইভিং চাৰ্টিফিকেট আৰু সেই চাৰ্টিফিকেটৰ ভিত্তিত আপুনি ড্ৰাইভিং লাইচেন্সৰ বাবে আবেদন কৰিব পাৰিব। ব্যক্তিগত ড্ৰাইভিং স্কুলৰ বাবে নতুন নিয়ম ঘোষণা কৰিছে কেন্দ্ৰই। যিসমূহ ব্যক্তিগত ড্ৰাইভিং স্কুল আছে তেওঁলোকৰ ন্যূনতম 1 একৰ মাটিকালি থাকিব লাগিব। ব্যক্তিগত ড্ৰাইভিং স্কুলসমূহে উপযুক্ত পৰীক্ষাৰ সুবিধা প্ৰদান কৰিব লাগিব। প্ৰশিক্ষকৰ হাইস্কুল ডিপ্ল'মা, কমেও 5 বছৰৰ গাড়ী চলোৱাৰ অভিজ্ঞতা থাকিব লাগিব যিসকল প্ৰশিক্ষক। আনহাতে লঘু মটৰ গাড়ীৰ বাবে 4 সপ্তাহত 29 ঘণ্টা, 8 ঘণ্টাৰ থিয়ৰী আৰু 21 ঘণ্টা ব্যৱহাৰিক প্ৰশিক্ষণত ভাগ কৰা হৈছে। গধুৰ মটৰ গাড়ীৰ বাবে 6 সপ্তাহত 38 ঘণ্টা, 8 ঘণ্টাৰ থিয়ৰী আৰু 31 ঘণ্টা ব্যৱহাৰিক প্ৰশিক্ষণ থকা হ'ব লাগিব। শিক্ষাৰ্থীৰ অনুজ্ঞাপত্ৰ প্ৰদান বা ফৰ্ম 3 150 টকা মাচুল হ'ব এই ফৰ্ম 3ৰ বাবে। শিক্ষাৰ্থীৰ অনুজ্ঞাপত্ৰ পৰীক্ষাৰ মাচুল বা পুনৰাবৃত্তি বা নৱীকৰণ পৰীক্ষাৰ বাবে 50 টকা, ড্ৰাইভিং পৰীক্ষাৰ মাচুল 300 টকা নিৰ্ধাৰণ কৰা হৈছে। ড্ৰাইভিং লাইচেন্সৰ বাবে 200 টকা, আন্তঃৰাষ্ট্ৰীয় ড্ৰাইভিং পাৰ্মিটৰ বাবে 1000 টকা ধাৰ্য কৰা হৈছে। অনুজ্ঞাপত্ৰত আন এটা বাহন শ্ৰেণী সংযোজনৰ বাবে ধাৰ্য কৰা হৈছে 500 টকা। বিপদজনক সামগ্ৰীৰ বাহন চালকৰ বাবে অনুমোদন বা নৱীকৰণ, ড্ৰাইভিং লাইচেন্স নৱীকৰণৰ বাবে 200 টকা ধাৰ্য কৰিছে কেন্দ্ৰই। আৰু এইসমূহ গুৰুত্বপূৰ্ণ সাল সলনি কৰা হৈছে যান বাহনৰ ক্ষেত্ৰত। যিসকলে যান বাহনৰ অনুজ্ঞাপত্ৰৰ বাবে আবেদন কৰিব বিচাৰিছে তেওঁলোকৰ বাবে ডাঙৰ খবৰ। তেওঁলোকে এতিয়াৰে পৰা চৰকাৰী আৰটিঅ'ৰ পৰিৱৰ্তে ব্যক্তিগত ড্ৰাইভিং প্ৰশিক্ষণ কেন্দ্ৰত ড্ৰাইভিং পৰীক্ষা দিব পাৰিব। ব্যক্তিগত ড্ৰাইভিং প্ৰতিষ্ঠানসমূহে অনুজ্ঞাপত্ৰৰ যোগ্যতাৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰিব পাৰিব। ড্ৰাইভিং প্ৰতিষ্ঠানসমূহে এই পৰীক্ষাৰ অন্তত ড্ৰাইভিং চাৰ্টিফিকেট প্ৰদান কৰিব পাৰিব আৰু সেই চাৰ্টিফিকেটৰ ভিত্তিত প্ৰশিক্ষাৰ্থীসকলে লাইচেন্সৰ কাৰণে আবেদন কৰিব পাৰিব।
আনহাতে ব্যক্তিগত যিসমূহ ড্রাইভিং স্কুল আছে সেইসকলৰ বাবে নতুন নিয়ম ঘোষণা কৰা হৈছে। ন্যূনতম এক একৰ মাটিকালি থাকিব লাগিব সেইসমূহ প্ৰতিষ্ঠান চলাবৰ বাবে। উপযুক্ত পৰীক্ষাৰ সুবিধা দিব লাগিব প্ৰশিক্ষাৰ্থীসকলক। আৰু যিসকল প্ৰশিক্ষক হ'ব তেওঁলোক কমেও হাইস্কুল উত্তীৰ্ণ হ'ব লাগিব আৰু 5 বছৰৰ গাড়ী চলোৱাৰ অভিজ্ঞতা থাকিব লাগিব। আনহাতে যি লঘু মটৰ গাড়ীৰ বাবে 4 সপ্তাহত 29 ঘণ্টা প্ৰশিক্ষণ কৰা হ'ব লাগিব, ইয়াৰে 8 ঘণ্টা থিয়ৰী আৰু 21 ঘণ্টা প্ৰেক্টিকেল। গধুৰ মটৰ গাড়ীৰ বাবে 6 সপ্তাহত 38 ঘণ্টাৰ প্ৰশিক্ষণ, 8 ঘণ্টাৰ থিয়ৰী আৰু 31 ঘণ্টা ব্যৱহাৰিক প্ৰশিক্ষণ থাকিব লাগিব। আৰু যিসকল শিক্ষাৰ্থীৰ অনুজ্ঞাপত্ৰ তেওঁলোকৰ ফৰ্ম 3 150 টকা লগা হ'ব, তাৰ 150 টকাৰ প্ৰয়োজন হ'ব। শিক্ষাৰ্থীৰ অনুজ্ঞাপত্ৰ পৰীক্ষাৰ মাচুল বা পুনৰাবৃত্তি পৰীক্ষাৰ বাবে 50 টকা, ড্ৰাইভিং পৰীক্ষাৰ মাচুল 300 টকা নিৰ্ধাৰণ কৰা হৈছে। এনেদৰে কেতবোৰ সাল সলনি কৰা হৈছে। যিসকল আগ্ৰহী তেওঁলোকে এতিয়াৰে পৰা ব্যক্তিগত প্ৰশিক্ষণ প্ৰতিষ্ঠানত পৰীক্ষা দিব পাৰিব, অৰ্থাৎ ড্ৰাইভিং যি পৰীক্ষা আগতে RTOসমূহে অনুষ্ঠিত কৰিছিল সেই পৰীক্ষা এতিয়াৰে পৰা ব্যক্তিগত যিসমূহ চৰকাৰী অনুমোদনপ্ৰাপ্ত যিসমূহ ব্যক্তিগত প্ৰশিক্ষণ প্ৰতিষ্ঠান আছে সেই প্ৰশিক্ষণ প্ৰতিষ্ঠানসমূহত ড্ৰাইভিং স্কুলসমূহত তেওঁলোকে পৰীক্ষা দিব পাৰিব। ড্ৰাইভিং স্কুলসমূহে পৰীক্ষাৰ সুব্যৱস্থা কৰি দিব লাগিব আৰু সেই ড্ৰাইভিং স্কুলসমূহত পৰীক্ষা দিয়াৰ পাছত যদিহে সেই যোগ্যতাৰ পৰীক্ষাত উত্তীৰ্ণ হয় তেনেহ'লে সেই যি চাৰ্টিফিকেট লাভ কৰিব, ড্ৰাইভিং চাৰ্টিফিকেট লাভ কৰিব আৰু সেই চাৰ্টিফিকেটৰ ওপৰত ভিত্তি কৰি তেওঁলোকে অনুজ্ঞাপত্ৰৰ বাবে আবেদন কৰিব পাৰিব, অৰ্থাৎ ড্ৰাইভিং লাইচেন্সৰ বাবে আবেদন কৰিব পাৰিব প্ৰশিক্ষাৰ্থীসকলে।